বদ্ৰীদেৱ অঁ এই তুলনী বেদ নাযা অঁ যাওঁ ৰ দেৰি হৈছে চাই যাব লাজ লাগে কিয় মানে তুলনী বেদ যদি বোলে দাড়ি নাগাজে মই বৰগীখন খালোঁ আগতে অ কি চুইনীৰ কি খানা আছে নেকি এ লগ পি দে ভাই পিৰিয়াত যাম মালিকত বেয়া দেৰি হৈছে মোৰ অঁ এ তাকেতো এই প্ৰেজেণ্টটো কি লওঁ এটা আনকমন প্ৰেজেণ্ট হ'লে ভাল হ'ল হৈ মই এটা বস্তু ভাবছোঁ আৰু সেই বস্তুটোৱেই দিম মই আজিকালি কোনেও ভবা নাই সেইটো বস্তু আজিকালি কোনোৱে ভবা নাই সেই বস্তুটো মই দিম আৰু দে মই যাই আছোঁ দে এ পালোৱে চক পাম ইমান দেৰি কৰিলি এ নকবি দে ভাই মই ঘৰত যাই পেলাই আৰু ড্ৰেছ পেচি সলকাই আহিলোঁ অহাই বহিয়ান দেৰি হৈ গ'ল দে দেৰি হ'ল দে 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 মানুহ শেষে হ'ল দেৰি অলপ পানী গিলাচ চাব দেৰি হৈ গ'ল অলপমান কিবা অলপ দিয়া ধৰণ এইটো কি দিছে ইয়াৰ দিছে ৰবা এইটো কি কোৱা তাই জেকৰ মই এখন ছোৱালী এটা এই দিছে তাক দি আছো ৰবা মই এলা কি নেমু চেমু লৈ আহিছ হা মাছ মাংস কি আছে লৈ আহ সবকে ভাত লৈ আহ ভোক লাগছি আছে য লৈ আহ মাছ মাংস লৈ আহ যেমু লৈ আহিছি অঁ ভোক লাগছি বেকক বহুত জান যায় নেমু লৈ আহিছি তই কি উপহাৰ দিছা কি উপহাৰ দিছা তই তই কি এটা খাব লাগে তই যা কলো যা লাজ লগা নাই চৰম লগা নাই চাৰা কুকুৰ তোৰ নিজৰ বয়সৰ ছোৱালী অলপ তই সেই বস্তু দিব পৰা হৈছে তই লাজ লগা নাই মই কি ভুল কৰিলো মইতো ভাল চিন্তা কৰি আছিলোঁ এইলে আমাৰ গাঁৱলীয়া সমাজত কাপোৰ ব্যৱহাৰ কৰে সেনে সাধাৰণ বস্তু লৈ মই সাধাৰণ পেড এটা আহি দিছিলোঁ সেনে ভুল কাম কৰিলোঁ না হাতৰ বাটৰ পৰাই উঠি দিলে কি কৰি ভাল্লো ভাই ভাবাই নাছিলোঁ না এটা ঘটনা হৈ যাব বুলি মইতো একো ভুল ভাবি কৰা নাই মই এটা বিজ্ঞানীৰ ভিত্তিত বৈজ্ঞানিক চিন্তা চৰ্চা কৰিহে মই কামটো কৰিছিলোঁ আজি মই ঘৰৰ মানুহ চকুত চবৰে হাঁহিহঁতৰ পাত্ৰ কোনোতো মোক ক্ষমা নকৰে অঁ সিদ্ধান্ত আপোনালোকৰ যদি মই কৰা কামটো ভুল কমেণ্ট বক্সত জনাব আৰু যদি শুদ্ধ জনাহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব মই নিৰূপায় হৈ গৈছোঁ জয়া এখন